আপোনাৰ ইয়াত আহি এইবাৰ সম্পূৰ্ণ ছবিখন আমি উলোটা পাইছোঁ যে আগৰ পৰা ইয়াত দেখা গৈছিলে যে বড়োৰ আধিপত্য বা বিজেপিৰ আধিপত্য যোৱা নিৰ্বাচনতো ইউ পি পি এল জিকিছিলে সেইবিলাক আছে কিন্তু এতিয়া মানুহে ইয়াৰ বিশেষকৈ মানুহে সকলোৱে বড়ো ৰাইজৰ এটা বেলেগ থিংকিং আৰু অন্যান্য ৰাইজৰ বেলেগ থিংকিং বড়ো ৰাইজৰ থিংকিংটো আজি আমি গম পালোঁ যে তেওঁলোকে এতিয়া অনুভৱ কৰিছে যে তেওঁলোকক দুইটা বড়ো সংগঠনে বিত্ৰে কৰিলে বি পি এফও বিত্ৰে কৰিছে আৰু ইউ পি পি এলেও বিত্ৰে কৰিছে আৰু তেওঁলোকে এতিয়া বুজি পাইছে যে তেওঁলোকক কেৱল অস্ত্ৰ হিচাপে পণ্য সামগ্ৰী হিচাপেহে তেওঁলোকে ব্যৱহাৰ কৰিছে বন্ধকত থৈ তেওঁলোকে ৰাজনীতি কৰিছে তেওঁলোকে বুজি পালে যে সৰ্বসাধাৰণ বড়ো ৰাইজৰ কোনো উন্নতি হোৱা নাইকিয়া কেৱল নেতাসকলৰ হৈছে আৰু তেওঁলোকক লৈ তেওঁলোকে ৰাজনীতি কৰিছে এই কথা বুজি পায় গতিকে তেওঁলোকে এইবাৰ নতুনকৈ চিন্তা কৰিছে দিছ ইজ ৱান ঠিক সেইদৰে অন্যান্য কমিউনিটি যিসকল আছে গুৰখাই কওক বা আপুনি জেনেৰেল কাষ্ট কওক বা আপুনি বেংগলী সম্প্ৰদায় কওক বা সংখ্যালঘু মুছলিম কওক এইসকলো সকলোৱে একেটাই কথা কৈছে যে বিজেপিয়ে যে যিটো ফাঁকিবাজ যিটো প্ৰতাৰণা যিটো বিশ্বাসঘাতকতা কেৱল যে টুপিহে পিন্ধায় আৰু মূল্যবৃদ্ধিয়ে সকলোকে চুই গৈছে হাহাকাৰ অৱস্থা মানুহ মূল্যবৃদ্ধি গতিকে সেইকাৰণে মানুহে এতিয়া সিদ্ধান্ত লৈছে যে আমি অন্তত যদি আমি ইয়াত এইবাৰ কংগ্ৰেছ পাৰ্টীক বিজয়ী কৰাওঁ তেতিয়াহ'লে বিজেপিৰ চকু খোল খাব অনাগত দিনত বিজেপি সাৱধান হ'ব আৰু আমাৰ প্ৰাপ্যবিলাক আমি পাম এইটো হৈছে মানুহৰ চিন্তাধাৰা আৰু সেইকাৰণে মানুহে কংগ্ৰেছক ভোট দিব বুলি আমাৰ দৃঢ় বিশ্বাস যে তেওঁলোকে পাইছে যদিও এইটো মূলত কিন্তু কংগ্ৰেছ দল যে কংগ্ৰেছে যদি সংবিধানত যদি ট্ৰাইবেলসকলক এছ টি ষ্টেটাছ দি নগ'লহেঁতেন বা আমাৰ বিমলা প্ৰসাদ কি আমাৰ গোপীনাথ বৰদলৈকে ধৰি এইসকল নেতাই যদি ট্ৰাইবেল বেল্ট এণ্ড ব্লক সৃষ্টি নকৰি নগ'লহেঁতেন তেতিয়া আজি কেতিয়াও বি টি চি হ'ব নোৱাৰিলেহেঁতেন যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক এই দুটা কৰি দিয়াৰ মূলতে আজি বি টি চি হৈছে তাৰ এটা নতুন ফৰ্ম আজি বি টি চি হৈছে তাৰ এটা মডিফাইড ফৰ্ম ছিক্স শ্বিডিউলৰ ব্যৱস্থা আমাৰ আজি ছিক্স শ্বিডিউল পাইছে কিন্তু এই ছিক্স শ্বিডিউলৰ ব্যৱস্থা আমি কংগ্ৰেছে কনষ্টিটিউশ্যনত ৰাখি গৈছিলোঁ কাৰণে আজি এওঁলোকে ছিক্স শ্বিডিউল পাবলৈ সমৰ্থ হৈছে নহ'লে নাপালেহে গতিকে সেইকাৰণে এতিয়া ৰাইজে এই কথাবিলাক বুজি পাইছে আৰু এতিয়া দেখা গৈছে যে আপুনি যিটোৱেই কওক যে এওঁলোকৰ প্ৰথম কথাটো কি আছে যে কি তেওঁলোকে বড়ো চেণ্টিমেণ্ট এক্সপ্লয়ট কৰিছিল তেওঁলোকে কৈছিল যে আমি ছেপাৰেট বড়োলেণ্ড ল'ম ডিভাইড আছাম ফিফটি ফিফটি ছেপাৰেট বড়োলেণ্ড ল'ম ছেপাৰেট বড়োলেণ্ড লোৱাৰ প্ৰতিশ্ৰুতি দি বড়ো মানুহখিনিক তেওঁলোকে আপোনাৰ শোষণ কৰিলে তেওঁলোকক উত্তেজিত কৰিলে আন্দোলন কৰিলে দীৰ্ঘদিন কিমান শ্বহীদ হ'ল কিমান নিৰ্যাতন ভুগিলে শেষত তেওঁলোকে কম্প্ৰমাইজ কৰিলে বড়োলেণ্ড নহ'ল আৰু তাৰপিছত আজি তেওঁলোকে এই বি টি চি লৈ তেওঁলোকে যিধৰণে শাসন ক্ষমতা তেওঁলোকে অপব্যয় কৰিছে যি লুটপাট কৰিছে লুণ্ঠন কৰিছে আৰু তাৰপিছত বিশ্বাসঘাতকতা কৰিছে তাৰপিছত বিশ্বাসঘাতকতা আৰু এতিয়া বড়ো শক্তি আজি তেওঁলোকে বুজি পাইছে যে বিজেপিয়ে যে বড়ো জাতি দুৰ্বল কৰিছে আজি বড়ো জাতিৰ মাজতে যিটো বিভাজন হ'ল দুটা দল আগতে এটা আছিলে বি পি এফ এতিয়া ইউ পি পি এল এইটো হৈছে বিজেপিৰ কৌশল যে বড়ো জাতিক দুৰ্বল কৰিবৰ কাৰণে যেনেকৈ গণশক্তিৰ লগত বিজেপিয়ে এলায়েন্স কৰি আজি গণশক্তি শেষ কৰি দিলে মিচিং জাতিক দুৰ্বল কৰিলে যেনেকৈ তিৱাসকলৰ লগত তেওঁলোকে তিৱা ঐক্যমঞ্চৰ লগত বিজেপিয়ে তেওঁলোকে এলায়েন্স কৰি আজি তিৱা জাতিক তেওঁলোকৰ সংগঠন শেষ কৰি দিলে এ জি পি প্ৰায় শেষ হৈ যোৱাৰ নিচিনা হ'ল বিজেপিয়ে গ্ৰাস কৰাৰ নিচিনা কৰি ৰাভা আপোনালোকে জানে টংকেশ্বৰ ৰাভা তেওঁলোকে বিজেপিৰ লগত এলায়েন্স কৰিছিল আজি তেওঁলোককো শেষ কৰিলে এতিয়া সেই একে এজেণ্ডা বিজেপিৰ যে বড়ো জাতিকো শেষ কৰিবৰ কাৰণে তেওঁলোকে দেখিলে যে এওঁলোকক ডিভিজন কৰিব লাগিব যিবিলাকৰ ইতিহাস সম্পৰ্কে জ্ঞান নাই তেওঁলোকে আৰু যিবিলাক তেওঁলোকে ক'বই বিজেপিয়ে ক'বই এইকাৰণে ক'ব তেওঁলোকে ৰাইজৰ এই মূল্যবৃদ্ধিৰ সমস্যাটো লৈ তেওঁলোক সমূলি চিন্তিত নহয় তেওঁলোক সমূলি কাৰণ তেওঁলোক হৈছে এটা ধনীৰ দল এটা পুঁজিপতিয়ে তেওঁলোকক পাতিছিলে গতিকে তেওঁলোকে সদায় পুঁজিপতিৰ স্বাৰ্থত কথা কয় পুঁজিপতিৰ স্বাৰ্থত কথা ক'ব গতিকে সেইকাৰণে আৰু তেওঁলোকে এতিয়া চাওক গোটেই আজি মূল্যবৃদ্ধিয়ে ভাৰতবৰ্ষৰ সকলো জনসাধাৰণক চুই গৈছে কিন্তু কিমান উপলুঙা কৰিছে আপোনালোকে চাওক কেনেকুৱা ধৰণৰ উপলুঙামূলক কথা কৈছে মূল্যবৃদ্ধিটোক লৈ আপুনি নিজে জানে
আর তেওঁলোকে কৈছে অকল তেওঁই না আটাইকেইজন বিজেপির কেবাজনও নাটাই গেছে আমার আমার এমপি ডাঙরিয়াই কৈছে দিলীপ শইকীয়া ডাঙরিয়াই কৈছে তেখেতে বোলে 114 টাকাত মিঠাতেল কিনিছিলে কংগ্রেসের দিন এনেকুৱা ধরনের যা ঘুঙা আজি ভবেশ কলিতা ডাঙরিয়া খোজকাঢ়ি যাবলে কৈছে আজি তেখেতে এখন মটরসাইকেলত তিনজন যাবলে কৈছে খোজকাঢ়ি যাবলে কোয়া ভবেশ কলিতা ডাঙরিয়াক আমি এটা প্রশ্ন করো যে তোমালে যে যেতিয়া মূল্য বৃদ্ধি হয়েছিল তোমালে যে গোটেই মূরত গ্যাসের সিলিন্ডার লই তোমালে যে মূরত শাক পাচলি লই তোমালে যে মূরত পেট্রোল ডিজেল লই তোমালে যে পিঁয়াজর আর আলুর মালা পিন্ধি তোমালে যে তেতিয়া আন্দোলন করেছিল কি সেইবিল কি ভুয়া আসিল সেইবিল কিয় করেছিল তোমালে তার উত্তর দিয়া তোমালে তার উত্তর দিয়া এটা উত্তর দিব নয়টা সমস্যা কি ফলাফল হবো না একটা সমষ্টিত চাও আমি নির্বাচন খেলিছো আমি হারিবর কারণে খেলা আমি জিকিবর কারণে আমি নির্বাচন আমি অবতীর্ণ হয়েছো আর আমি জিকিম বলে দৃঢ় বিশ্বাস আর রাইজেও এটা বুঝি পেয়েছে কারণ এই তিনি মাহতে রাইজ একদম খেদাপ হয়ে যাবে আমি কারণ যিমানবিলাক মিছা কথা কলে যি ধরনের কলে রাইজে বহুত আশা করেছিল এটা তিনি মাহতে যি ধরনের সম্পূর্ণরূপে উলুটা খর মারিলে রাইজে এটা বুঝি পাই গেছে গতি সেই কারণে আমি ভাবো রাইজে শুদ্ধ সিদ্ধান্ত লোক মুখ্যমন্ত্রী ডাঙরিয়ায় বরাকলে খুব সঘনাই গৈছে তেখেত সিদিনাও দুর্গা পূজাতো গৈ আহিছে আর তেখেতে প্রতিশ্রুতি দিছিলে বরাক ব্রহ্মপুত্রর মাজত এটা কোনো ধরনের গেপ নারাখি সু সমন্বয় গড়ে উঠিব কিন্তু সেইটো কার্যত হয়ে উঠা নাই গতি আজি ইমান দিন চাও আজি ইমান দিন হয়ে গেল বরাকতে এই ঘটনা হওয়া নাছিল এতিয়া হয়েছে মুখ্যমন্ত্রী যার ঘুরি অহার পিছত হয়েছে গতিকে এটা মুখ্যমন্ত্রী গভীরভাবে চিন্তা করব লাগে আর আমি আহ্বান জানাম যে আমার ইয়াত কি বলে যেহেতু রাজ্য ভাষা অসমীয়া আর বরাকত তো বেঙ্গলী চলেই তেওঁলোকে তাত বেয়া পাবলগীয়াটো একো নাইকিয়া আর আমি তো আমি ত্রিভাষিক আমি সূত্র লৈছো এটাতো হয়েছে অসমত এটাতো হয়েছে মাতৃভাষা অসমীয়া দ্বিতীয়টো হৈছে আপোনাৰ ৰাষ্ট্ৰীয় ভাষাও আছে ৰাষ্ট্ৰীয় ভাষা হৈছে হিন্দী ভাষা আৰু এটা জাতিগত ভাষা ঠায়ে ঠায়ে আমাৰ বিভিন্ন জনগোষ্ঠীবিলাকৰ ভাষাও প্ৰাইমেৰী স্কুলত শিকা গতিকে আমাৰ ত্ৰিভাষা আছে গতিকে বৰাকৰ বেংগলীসকলে কোনো ধৰণৰ শংকা কৰিবলগীয়া নাইকিয়া তাৰ কাৰণে তাততো বেংগলীও চলে ৰাজ্য ভাষা হিচাপেহে অসমীয়া আছে কিন্তু স্থানীয় হিচাপে বেংগলী চলেই গতিকে বেংগলী ভাষাক কোনো ধৰণৰ তাত অপমান কৰা হোৱা নাইকিয়া গতিকে সেইকাৰণে আৰু ইমান দিন এইটো কথা বৰাকৰ ৰাইজে বুজি পাইছিল সেইকাৰণে কোনো ধৰণৰ সংঘাত নাই শান্তিপূৰ্ণভাৱে চলি আছিল কিন্তু এতিয়া এই ঘটনাটো হোৱাটো যোৱাকালি হোৱাটো দুৰ্ভাগ্যজনক ঘটনা আৰু আমি এনেকুৱা ঘটনা পুনৰাবৃত্তি নোহোৱাটো বিচাৰোঁ আৰু সকলোৱে শান্তি সম্প্ৰীতি মিলি সকলো জাতি জনগোষ্ঠী ভাতৃবধ স্নেহ বসবাস কৰাটো আমি বিচাৰোঁ আজির তারিখে আমি আগবাড়িছো কারণ প্রথম কথা যে বিজেপি সরকার মুখ্যমন্ত্রী ডাঙরিয়ায় যুদ্ধ ঘোষণা করে দিলে মাটির দালালের বিরুদ্ধে মাটির দালালক জেলত ভরালে আর কই দিলে মাটির দালালক সবাই গামোছা পিঁধে বিদায় দিও আর সেইজন মুখ্যমন্ত্রী আক রঙা দলিচা দি ভবানীপুর মাটির দালালক আনিছে গতি মানুষ এইবিল বুঝি পাইছে নয় মানুষে গতি সেইকারণে মুখ্যমন্ত্রী কথাই মানিব ভবানীপুর যে মাটির দালালক বিদায় দিব লাগে বিদায় দিব মানুষে মুখ্যমন্ত্রীর কথা মানিব ভবানীপুরা।